আছো ওয়েলকাম টু ইয়ার ফেভারিট শো বারে রহনিয়া হয় আপনালোকে ঠিকই ভাবিছে এতিয়ার পৰা এই অনুষ্ঠানটিত মই পল্লবী গোহাঁই পাঠক থাকিম আপোনালোকৰ লগত আপোনালোকে ইতিমধ্যে গম পাইছে যে আমাৰ এই অনুষ্ঠানটি বিভিন্ন কলা সংস্কৃতি আৰু গীত মাতক লৈ সজোৱা হৈছে ইয়াত বিশেষকৈ উজনি অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ শিল্পীসকলে পৰিৱেশন কৰা গীতসমূহ প্ৰচাৰ কৰা হয় লগতে বহুতো আকৰ্ষণীয় আৰু জানিবলগীয়া তথ্য আপোনালোকলৈ আগবঢ়োৱা হয় সো আই হোপ আমাৰ এই অনুষ্ঠানটিৰ যোগেদি আপোনালোকে মনোৰঞ্জনৰ লগতে নিশ্চয় উপকৃত হ'ব সো ভিউৱাৰ্ছ লেটছ ষ্টাৰ্ট টুডেজ প্ৰগ্ৰাম উইথ এ ভেৰি বিউটিফুল চিংফো সং সাং বাই চেংথৈ লাব্ৰাম গীতটো শুনি আপোনালোকে নিশ্চয় ভাল পালে সো ভিউৱাৰ্ছ ডু ইউ ন' দ্য ছেভেন ষ্টেটছ অৱ নৰ্থ ইষ্ট আৰ কানেক্টেড টু ইণ্ডিয়া ভায়া আ ভেৰি থিন ষ্ট্ৰেচ অৱ লেণ্ড উইচ ইজ ন'ন এজ শিলিগুৰি কৰিডৰ ইট হেজ অলছ' এ ভেৰি ইণ্টাৰেষ্টিং নেম কল্ড চিকেন স্নেক ইজ ইন দ্য নেম চিকেন স্নেক ইজ ভেৰি ইণ্টাৰেষ্টিং ইয়াৰ পাছতে শুনো আহক চেংথৈ লাব্ৰামৰ সুৰেৰে আন এটি চিংফো আছামিজ মডাৰ্ণ ছং তুমি জানো হিয়ার মরম
গোপনে রাখিলা তুমি জানো তুলি দিলা খরগি সপোনবোৰ নেলাগে মোক নেলাগে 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 হিয়াৰ জাপোন আহানা তুমি নেলাগে সপোন আহানা তুমি নেলাগে সপোন আপোনালোকে জানেনে যে মোগলসকলে তেওঁলোকৰ ৰাজত্বকালত ভাৰতবৰ্ষৰ কোনটো অংশ অকুপাই কৰিব পৰা নাছিল? ইয়াৰ উত্তৰটো মই নিশ্চয় দিম, কিন্তু তাৰ আগতে শুনি লওঁ আহক কৌশিক চক্ৰৱৰ্তীয়ে পৰিৱেশন কৰা এটা বেংগলী গীত। আমাৰ প্ৰথম দেখা বৃষ্টিৰ জলে ভাসিয়েছিলে খেলার ছলে, সেই জল গেছে বিষে কোন নদীতে, গেছে হারিয়ে কোন সাগরে, মাঝিরে দেখেছো কি তুমি তারে, মাঝিরে ও মাঝিরে দেখেছো কি তুমি তারে, নৌকো আমার ছেলেবেলা আমার প্রভু
स्वप्न हजार गेछे हारी तुम सागरे माझी रे শুনাৰ আগতে মই আপোনালোকক সোধা প্ৰশ্নটোৰ উত্তৰ হৈছে দ্য নৰ্থ ইষ্ট। মোৰ এইবাৰৰ প্ৰশ্নটো হ'ল এতিয়ালৈকে মানে 2015লৈকে ৱৰ্ল্ডৰ আটাইতকৈ ৰিচ পাৰ্চনজনৰ নাম কি বাৰু? বিল গেটছ? ন, তেওঁ হৈছে কাৰ্লোছ শ্লিম। হি ইজ দ্য ৰিচেষ্ট পাৰ্চন ইন দ্য ৱৰ্ল্ড এজ পাৰ দ্য ব্লুমবাৰ্গ বিলিয়নাৰ্ছ ইণ্ডেক্স। নাও ইটছ টাইম টু গ' বেক টু দ্য চং। এইবাৰ শুনোৱা হওক সুনীল কৰ্মকাৰে পৰিৱেশন কৰা চাক জনগোষ্ঠীয় এটি গীত। पहला बैसाखे कुली कुकू बोले कुकू बोले आए बिजली चमके बादल आकाश से घेरे आकाशे घेरे प्रीति भरिया है संसार हर रमन हरि हरि जाय के बगान हर रमन हरि हरि जाय के बगान रंगे सजल बगान मा दीदी रे ए तो सुंदर सोनारे आसा मा दीदी रे ए तो सुंदर सोनारे आसा तेरी रंगे सजल बगान मा दीदी रे ए तो सुंदर सोनारे आसा मा दीदी रे
सुंदर सोनारे आसा रंग साजे कुमलिया पा रंग साजे कुमलिया पा मोर धोनी रे एत सुंदर सोनारे आसा मोर धोनी रे एत सुंदर सोनारे आसा त्रिस रंगे सजालो बगान मा दीदी रे एत सुंदर सोनारे आसा এটি প্রশ্ন লৈ ওয়ার্ল্ডৰ ভিতৰতে আটাইতকৈ হাইয়েষ্ট ব্ৰিজখন কি বাৰু জানেনে এইখন হৈছে ব্ৰেলি ব্ৰিজ কোত আছে জানেনে বাৰু এইখন আছে হিমালয় পৰ্বতৰ লাডাখ ভেলিত নাও ইটস টাইম টু গো বেক টু দ্য লাষ্ট সং অফ টুডেজ এপিসোড আহকচোন এইবাৰ বলৰাম কৰ্মকাৰে পৰিৱেশন কৰা আন এটি চাহ জনগোষ্ঠীয় গীত Thank you.
छोड़ी सीती कॉलेज की तर पीछा आ है छोड़ा सब आसाम के विला की रे छोड़ी सीती कॉलेज की तर पीछा आ है छोड़ा सब आसाम के रुक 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 अरे बाबा रुक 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 ना रे रुक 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 अरे बाबा रुक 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 ना रे विला की रे छोड़ी सीती कॉलेज की तर पीछा आ है छोड़ा सब आसाम के लाकी रे छोड़ी सीती को लेज की तर पीछा आ है छोड़ा सब आसाम के गेंजी फाड़ के लाली रे पढ़ना लिखना तो के देख के मैं पागल दीवाना कुर्ता गेंजी फाड़ के लाली रे पढ़ना लिखना तो के देख के और हाल की हो बेक जानी ना बस तोरे पीछे रोही ना और हाल की हो बेक जानी ना बस तोरे पीछे रोही ना रुक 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 अरे बाबा रुक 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 ना रे रुक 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 अरे बाबा रुक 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 ना रे कोई लागी रे थोड़ी सीती कॉलेज की कर पीछा आ है छोड़ा सब आसाम के कोई लागी रे थोड़ी सीती कॉलेज की कर पीछा आ है छोड़ा सब आसाम के আজিলৈ মোৰ যোৱাৰ সময় হ'ল কিন্তু যোৱাৰ আগতে আপোনালোকলৈ এটা প্ৰশ্ন আগবঢ়াই যাওঁ ফ্লোটিং ডাকঘৰ মানে পানীত উপঙি থকা ডাকঘৰ ভাৰতবৰ্ষৰ কোন ঠাইত আছে বাৰু ইয়াৰ উত্তৰটো জানিবলৈ আপোনালোকে আমাৰ নেক্সট এপিছডটোলৈ ৱেইট কৰিব লাগিব চ' কিপ ৱাচিং ইয়াৰ ফেভৰেট প্ৰগ্ৰাম বাৰে ৰহণীয়া আজিলৈ আহিছোঁ ষ্টে ব্লেছড এণ্ড কিপ স্মাইলিং